সকলোকে স্বাগতম জানাইছোঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ বিয়াৰ আগৰ আৰু বিয়াৰ পিছৰ কিছুমান মুহূৰ্ত, বিয়াৰ বজাৰ কেনেকৈ কৰিছিলোঁ, পেকিং কেনেকৈ কৰিছিলোঁ আৰু ক'ত কি কৰিছিলোঁ গোটেইখিনি দেখুৱাম। গতিকে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু লগতে মই স্ক্ৰীণত লিখি যাম যে কেতিয়া কোনটো ফুটেজ হয়। গামোচাখন এনেকৈ লৈ ল'ব লাগে। এয়া হৈছে দৰা আৰু দৰাই এয়া মানে এতিয়াৰ পৰা মানে আৰু এইবিলাক বিয়াৰ পেকিং চলি আছে আৰু এয়া পেহা আৰু পেহী এয়া কাম। অনুভৱটো কওকচোন দৰা, কেনেকুৱা অনুভৱ? অনুভৱটো ফিলিংছ শ্বেয়াৰ কৰক। অলপ ভয়ানক। কেনেকুৱা ধৰণৰ ভয়ানক? ৰ'দ বহুত বেছি, ধুমুহা আহি আছে জীৱনলে, ধুমুহা আহি আছে। ক্ষীণমিন হেণ্ডেল কৰিবলৈ ভাল হ'ব বুজিছে, ক্ষীণমিন একো নাই একো নাই। আৰু এফালে ইয়াত ঠিলি, এয়া ঠিলিক দেখাব লাগিব। পা বোৱাৰী পাই আছা, কেনেকুৱা লাগিছে? বেলেগ ন ফুটি, একদম বেলেগ ফুটি। কৰিবলৈ আহিছো, এইবোৰ পেকিং কৰি আছো আৰু এয়া চেণ্ডেল পেকিং হৈ গ'ল। তাৰমানে যিহেতু ভণ্টি ময়ে আছোঁ ওচৰত, সেইবাবে আহিলোঁ পেকিং কৰিবৰ বাবে। আৰু যিহেতু লকডাউনৰ বিয়া, গতিকে সকলোবোৰ মানুহ আহিব পৰা নাই বিয়াখন এটেণ্ড কৰিবৰ বাবে। আৰু মই আহিছোঁ, এতিয়া লাগি আছোঁ কাপোৰ আৰু অলৰেডি হৈ গৈছে। এই আজি 29 তাৰিখ আৰু আজি মই পেহাৰ লগত আহিছোঁ ফেঞ্চি বজাৰলৈ। আৰু এতিয়া মই সোমাইছোঁ অৰেলিয়াত। গোটেইবোৰ ভিডিঅ' আচলতে শ্বুট কৰিবলৈ সুবিধা নহ'লে আৰু এয়া কুৰ্তি কিনিব সোমাইছোঁ নীলাবাৰ কাৰণে। আৰু চাওঁ কি পচন্দ হয়, তাৰপিছত আৰু বহুত বজাৰ আছে, কৰি গৈ থাকিম বিয়াৰ বজাৰ। আৰু আপোনালোককো যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিম। বজাৰ কৰা হৈয়ে গৈছে আৰু এতিয়া আমি ফুলৰ দোকানত সোমাম। আৰু লৰালৰিৰ বাবে গোটেইখিনি দেখুৱা নহ'লে, আৰু এতিয়া বজাৰ কৰি হৈ গ'ল আৰু এতিয়া মই যাম আকৌ পেহী ঘৰলৈ। এতিয়া আহিছোঁ ফুলৰ দোকানলৈ আৰু ইয়াৰ পৰা পেহাই ফুল ল'ব ঘৰৰ বাবে, বিয়াৰ বাবে। আৰু বিয়াৰ বাবে আচলতে আজি নহয়, বন্দোবস্ত কৰি থৈ যাব মালা চালা কিবা কিবি লগা বস্তু। আৰু এতিয়া ইয়াৰ পৰা আমি চিধা যাম ঘৰলৈ, মানে পেহীৰ ঘৰলৈ। আমি ভাত খোৱাই নাই আৰু ইয়াৰ পৰা গৈহে এতিয়া ভাত খাম। আৰু এতিয়া ভাত খাই লওঁ। আৰু এয়া হৈছে চিকেন আৰু ভেন্দি ভাজি আৰু কচু দালি আৰু সেয়া মাছ আৰু মাছৰ টেঙাও আছে। গতিকে দেৰি নকৰোঁ, পটাপট খাই লওঁ, বিৰাট ভোক লাগিছে। আৰু এয়া পেহা আৰু এয়া পেহীয়ে মোক দি আছে, তো দেৰি নকৰোঁ বুলি পটককৈ খাই লওঁ। তো এতিয়া ভাত খাই হৈ গ'ল আৰু আমি এতিয়া খেলিবলৈ লৈছোঁ লুডু। আৰু এইজন হৈছে সৰু দাদা মানে বন্ধন দাদা আৰু এইজন হৈছে টিমন দাদা, ডাঙৰ দাদা আৰু পেহী। আমি চাৰিটা মিলি এতিয়া লুডু খেলিম আৰু কোন জিকিব নাজানো। দুইটা দাদাই হৈছে মস্ত গেজুৰাম, দুইটাই মোক সদায় হৰুৱাই, মই জিকিব নোৱাৰোঁ ইহঁতৰ লগত। ছ' সেইটো সকলোতকৈ ডাঙৰ দুখৰ কথা, দুটাৰ লগত কেতিয়াও জিকিবই নোৱাৰোঁ, মই আজিলৈকে জিকি পোৱাই নাই। এয়া এতিয়া মই ওলালোঁ ঘৰলৈ বুলি, সন্ধিয়াই হ'ল আৰু যিহেতু লকডাউন চলি আছে সেইবাবে আচলতে ৰাস্তাত গাড়ী মটৰ সংখ্যা খুব কম আৰু মানুহো কমেই আছিলে। আৰু এয়া এতিয়া ঘৰলৈ যাওঁ। আজি হৈছে খুবাৰী আৰু দাদা বৈ কেক কাটিব ওলাইছে। কোৱাচোন তোমাৰ ফিলিংছ কেনেকুৱা বিয়া পাতি লৈ? মনে মনে চাগে কিমান খুশি সি বাদা হা বলি।
স্টার্ট করা সবকা হাত বিজি প্রেম বা বড় ধুনিয়াকে লগাই দিছে দে বয়ে মোমো বনাই লৈ আহিছে ফার্স্ট বহুত টেস্টি হয়েছে দেখিয়ে গম পাইছো এটা খাব লাগে সোনকালে এই পেকেটৰ পৰা আনি পেলাই এনে ভাজিয়ে মিঠুন হৈ আছে ন তো কিয় খুদ বনাও না খুদ বনাই পেলাই কৈছো তুমি কি কৰিছা মন্দনে এতিয়া কৰি আছো তুমি বজ পাই আজির ভিডিওটো আছিল ইমানখিনিয়ে বিয়ার আগর আর বিয়ার পিছর কিছু মুহূর্ত একলগ করে আজির ভিডিওটো প্রস্তুত করলো আশা করো আপনার সকলে ভিডিওটো ভাল পালে আর যদি ভিডিওটো ভাল পালে তেতিয়াহলে মোর এই চ্যানেলটো লাইক শেয়ার আর সাবস্ক্রাইব করবলে নাপাহরিব আর কাখাতে থাকা বেল আইকনটো প্রেস করে দিব তো আজিলে ধন্যবাদ জানাইছো নমস্কার।